স্বাগতম জনাইছোঁ মোৰ চেনেলৰ ইউনিঅ'টি ভিডিঅ'লৈ আৰু থান্ডেল দেখি গম পাইছে আজি আকৌ মই গাহৰি মাংস এটা ৰেচিপি লৈ আহিছোঁ বেলেগ ধৰণে আৰু গাহৰি মাংস বনালে প্ৰথমেতো মাংসখিনি বইল কৰি ল'বই লাগিব সেইবাবে মই আধা ঘণ্টামান এয়া বইল কৰি ল'লোঁ আজি ভাবিছোঁ মই জুইতে ৰান্ধোঁ বাহিৰতে আমাৰ জুই আছে ব্যৱস্থা আৰু আলহী অতিথি বেছি আহিলে মই জুইতে প্ৰায়ভাগ ৰান্ধোঁ আজি ভাবিছোঁ মই জুইতে ৰান্ধি এটা ভিডিঅ' প্ৰস্তুত কৰোঁ আৰু এইখিনি ঢেকীয়া ঢেকীয়াখিনি দুই তিনিবাৰ এনেদৰে ধুই ৰাখিছোঁ আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ জলকীয়া দুটামান বেছিকৈ লৈছোঁ আদা নহৰু পেষ্ট আৰু লৈছোঁ বাঁহগাজ বাঁহগাজ অলপ মই ডাঙৰ ডাঙৰকৈ ভৰাই থৈছিলোঁ আৰু এইফালে কেৰাহী এটা পাতি দিলোঁ জুই চাওক ইমান দমদমাই জ্বলিছে আৰু এটা কথা ভালো বেয়াও অৱশ্যে জুইত ৰন্ধাটো ভাল বাৰু খা আৰু খাবলৈও খুবেই সোৱাদযুক্ত হয় জুইত ৰান্ধি যিকোনো বস্তু খালে কিন্তু কেতিয়াবা জুইকুৰা বেছিকৈ জ্বলে কেতিয়াবা কমকৈ জ্বলে সেইবাবে জুইৰ ওচৰত বহিয়ে থাকিব লাগিব আৰু আৰু এইফালে কেৰাহী গৰম হ'লত মই তেল দি দিলোঁ আৰু তেল গৰম হৈয়ে গ'ল আৰু তেল গৰম হৈ গ'লত ইয়াৰ পিঁয়াজখিনি দি দিছোঁ আজি কিন্তু মছলাবিহীনভাৱে বনাইছোঁ দেই মছলা মই ব্যৱহাৰ নকৰোঁ আৰু এইফালে জলকীয়াখিনিও দি দিলোঁ জলকীয়া আজি জাল ভোৱাকৈ খাম বুলি ভাবিছোঁ অলপ জলকীয়া তিনি চাৰিটা দি দিছোঁ বাৰু সৰু সৰুকৈ কাটি বেছিকৈ দিলেও বাৰু লৰাই খাব নোৱাৰে সেইবাবে ইমানো বেছি দিয়া নাই আৰু যিহেতু জাল হ'ব অকণ জালভৰাকৈহে দিছোঁ আৰু এইখিনি বইল কৰি ৰখা মাংসখিনি দি দিলোঁ আদা নহৰু পেষ্টখিনি মই তেলত আজি নাই দিয়া আজি মই অকণমান পিছতহে দি দিম আৰু সোনকালে মই তেলতে দিওঁ আৰু ইয়াৰ সোৱাদ অনুসৰি এতিয়া নিমখ হালধি দি দিম মই নিমখটো দি দিছেনে হাতেহে দিছোঁ মই মাছ মাংস বা যিকোনো ৰেচিপি বনালে মই নিম হাতে দিহে ভাল পাওঁ নিমখে মানে চৰি মানে চামুচে দিলে ইমান এটা আন্দাজ নাপাওঁ সেইবাবে মই হাতে দিওঁ আৰু এইখিনি নিমখ হালধি দিয়াৰ হোৱাৰ পিছতে মই লৰাই দিলোঁ আৰু আন্দা নহ'লে এইখিনি পেষ্টখিনি মই দি দিছোঁ এতিয়া এইখিনি অকণমান সিজিবলৈ দিম আৰু ঢাকি নিদিওঁ এনেদৰেই ৰাখিম আৰু তেল দেখিছেনে কিমান ওলাইছে আজি যিহেতু তেল আছিলে মাংসখিনিত আৰু এইখিনি গাজখিনি দি দিছোঁ গাজখিনি দি অকণমান লৰাই দিলোঁ আৰু এইখিনি যিখিনি ঢেকীয়া লৈছিলোঁ যে সেইখিনি কাটি কৰি এনেদৰে দি দিলোঁ ঢেকীয়াখিনি অৱশ্যে ডাঙৰ ডাঙৰকৈ দিছোঁ কুমলীয়া ঢেকীয়া যিহেতু মিহি মিহিকৈ দিয়া নাই মই ইয়াত ঢাকি ৰাখিলোঁ আৰু চব ঢেঁকীয়াখিনি ধুনীয়াকৈ সিজি গ'ল শাক বস্তুটো খুব সোনকালে সিজে আৰু আৰু অলপ সিজিবৰ বাবে মই পানী দি দিছোঁ গৰম পানী দি দিছোঁ এইখিনি উতল আহিবলৈ দিম মাংসখিনি যিহেতু অকণমান সিজি গ্ৰেভি টাইপৰ হ'ব লাগিব আৰু সেইবাবে আধা ঘণ্টামান মই সিজিবলৈ দিম যাতে পানীখিনি ধুনীয়াকৈ শুকাই যায় পোন্ধৰ মিনিটমানৰ পাছত চাইছোঁ মই পানীখিনি শুকাইছেনে নাই নাই পানীখিনি ইমান শুকোৱা নাই আৰু পানীখিনি মই শুকাবলৈ দিম আকৌ পুনৰ ঢাকি ৰাখিলোঁ আৰু অকণমান দেৰি পিছতে মই আকৌ পুনৰ উলটিয়াই চাইছিলোঁ ঢাকনখন এয়া চাওক পানীখিনি ধুনীয়াকৈ সিজি গ'ল আৰু তেলখিনি চাওক কিমান ধুনীয়া হৈছে আৰু কালাৰটো দেখিছেনে যিহেতু মই মচলা ব্যৱহাৰ কৰাই নাই অকল আদা নহৰুৰ পেষ্টটোহে দিছোঁ কোনো মছলা মই ৰং দিয়া নাই তথাপিও কিন্তু ইমানেই ধুনীয়া হৈছে দেখিছেনে আৰু জুইত ৰন্ধা বুলিলে বহুতেই সোৱাদযুক্ত হয় জুইত ৰান্ধি খাবলৈ বহুত ভাল যিকোনো বস্তু মাংস হওক মাছ হওক বা অন্য যিকোনো ৰেচিপি জুইত বনাই খাবলৈ ভাল আৰু এইফালে মই বাকী এটাতে ইয়াৰ বাঢ়ি দেখুৱাইছোঁ আপোনালোকক ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে প্লিজ তেনেকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ বাই বাই